Namaskar, moi Jimon apnalogok punor swagatam janaisu mor YouTube channel Jimon's Vlog loi aru akha koru apnaloke bhale ase ji hoise 6 tarik February 6 tarik aru swakalir pura arambho hoise Dudnui Poshimanchol Rafakhon Milon topla khwa Dudnui aru aji hoise ditiyo tu din open session asil বা মুকুলি সভা তো প্রদর্শনীমূলকভাবে কি কি বস্তু আছে আপনারা সকলোখিনি দেখাবলে চেষ্টা করিম তো ভিডিওখিনি শেষলৈকে চাই থাকক আমাৰ বাইকখিনি পার্কিংত পার্ক কৰি থৈছে আমি গুয়েসু কেটৰ ফালে আৰু এইফালে আৰম্ভ হৈছে হামজা নৃত্য ইয়া আপোনালোকে মিউজিকখিনি শুনি বুলি পাইছে আৰু আমি মনসৰ কাখৰলৈকে যাই পোৱাৰ লৈকে যদি নৃত্যখিনি শেষ নহয় তেতিয়া হলে আপোনালোকক নৃত্যখিনি সম্পূৰ্ণভাৱে দেখাবলৈ চেষ্টা কৰিম সো ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক আৰু আমি গেটৰ কাখৰলৈকে আহিবালো কেতু নপৰ আগতে এইফালে দলং বনাই থৈছে এটা সুন্দৰ পাহৰ দলং আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ মোবাইল স্ক্ৰীণত আৰু চাৰিওফালে পতাকা আছে এয়া আমি গেটত আহি পালোঁ আৰু গেটত সোমোৱাৰ পিছত আপোনালোকক ডাইৰেক্ট ষ্টেজৰ কাষলৈ লৈ যাম আৰু নৃত্যখিনি দেখাবলৈ চেষ্টা কৰিম আৰু শেষ হোৱাৰ পিছত আপোনালোকক প্ৰদৰ্শনী শুনি দেখাবলৈ লৈ যাম
ইয়াত পূজা কৰিছিল আৰু ইফালে মোৰ সোঁফালে আছে পতাকা উত্তোলন কৰা আপোনালোকক পতাকাখিনি ভালকৈ দেখুৱাই দিছোঁ এতিয়া চাওক আৰু পতাকা উত্তোলন কৰাৰ কাষতে আছে স্মৃতি দৰ্পণ এয়া চাওক কেনেকৈ সুন্দৰভাৱে বনাইছে স্মৃতি দৰ্পণখিনি এতিয়া প্ৰদৰ্শনী বিভাগলৈ যাম আৰু এয়া চাওক কি কি বনাইছে এইটো চাগে পোলট্রি ফার্মিংৰ বনাইছে ইফালে গৰু আছে ইয়াত পুখুৰী হাঁহ আছে আৰু এই ডাঙৰ খৰখিনি চাওক এইটো হৈছে ছাগলী গঁড়াল মানে ছাগলী থোৱা খৰ আৰু এইটো গাহৰি গঁড়াল আৰু এইটো কালা ধান আছে ইয়াত চাকুই খালৈ ঢেঁকী ৰইনা তুলিমাৰি আৰু এইটো কুৰুগাড়ী নেকি এয়া কুৰুগাড়ী উৰল উৰাল ক্ষমা কৰিব চুৱনি চুগলি আৰু এইটো কাহী তামোল ডৰাৰ কাহী এয়া চাওক ইমান ডাঙৰ মূলা আৰু লাও আৰু এইটো হৈছে চিৰা কলা ধানৰ চিৰা এইটো কলা ধান আৰু ইয়াতে মই মোৰ ভিডিঅ' সামৰিবলৈ লৈছোঁ বাকীখিনি খালি বজাৰৰ দোকান আছিলে আৰু মিঠাইৰ দোকান সেইটো আপোনালোকক ভালকৈ নেদেখালোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'খিনি চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ নেমৰা ছং